হয় ময়ে পঠিছোঁ বৰ্তমান ডবোকা চহৰৰ সাত নং ৱাৰ্ডত আৰু ইয়াত দেখিছে গ্ৰেটাৰ ডবকা জোন এক নম্বর পানি যোগান আসনি আর বিগত প্রায় তিন পৰা বিশুদ্ধ পৰা বঞ্চিত হয়ে আছে এয়া বৃহৎ জলজীবন আচনির আসনি বিকল হয়ে আছে বাবে সাধারণ রাইজ হাহাকারময় পরিবেশর সৃষ্টি বিশুদ্ধ পৰা বঞ্চিত হয়েছে আর এই জলজীবন পরিচালনা সমিতির পৰা জানিম আপনাদের কি পানি খেবন করে আছে পানিটা যে তিন মাসের পর যোগান বন্ধ আছে ইয়াতে যিটো কাম হৈছে ইতিমধ্যে কেইদিনমান আগতে নতুন এটা টেংকী হৈছে আৰু এই টেংকী হেৰি কৰাৰ সময়তে যিবিলাক আচপাব বা সঁজুলি যোগান ধৰা হৈছে চব নিম্নমানৰ আৰু মটৰ বা হেৰি পেনেল বৰ্ড চৰ্ড আদি এক ঘণ্টা আধা ঘণ্টা চলালে প্ৰায় নষ্ট হৈ যায় সকলো সামগ্ৰী সকলো ধৰণৰ সামগ্ৰীয়ে নিম্নমানৰ যোগান ধৰা হৈছে যাৰ ফলত পানী যোগান ধৰাত ব্যাহত হৈ আছে তাৰ উপৰিও দুদিন পিছে পিছে মটৰ নষ্ট হয় দুদিন পিছে পিছে ট্ৰেন্সফাৰ্মাৰ নষ্ট হয় নদীৰ পাৰত যিটো ট্ৰেন্সফাৰ্মাৰ আছে সেইটোও বিকল হৈ গৈছিল এইটোও বৰ্তমানে বিকল অৱস্থাত আছে আজি তিনিমাহ বিভাগীয় কৰ্তৃপক্ষক জনোৱাৰ পিছতো কোনো ধৰণৰ সা সঁহাৰি নাই মই ইতিমধ্যে এম এল এৰ লগত যোগাযোগ কৰিলোঁ এম এল এ বিভাগীয় কৰ্তৃপক্ষক নিৰ্দেশ দিছে যে ইমিডিয়েট এইটো হেৰি কৰিবৰ কাৰণে এই সক্ৰিয় কৰি দিবৰ কাৰণে তাৰপিছতো মই ৰিটাৰ্ণ হিচাপে মই এছ ডি অ'ক জনাইছোঁ ৰিটাৰ্ণ এইখন ৰিটাৰ্ণ জনাৰ হেৰি কপি মই ৰিটাৰ্ণ জনাইছোঁ হেৰিক এছ ডি অক কিন্তু কোনো ধৰণৰ সা হেৰি নাই ইতিমধ্যে এটা খবৰ পাইছোঁ যে ইঞ্জিনিয়াৰে বিভাগীয় বিডিঅ'ক এইটো আচলতে পঞ্চায়তৰ অধীনত আছে টাউনৰ এটা চাৰিটা সম্ড আৰু বাকী নটা গাঁৱৰ ৱাৰ্ডক লৈ এই সামৰি পেলাই এই স্কীমটো আছে গতিকে বেছিভাগ গাঁৱৰে হেৰি আৰু গাঁৱৰ হেৰি গাঁও পঞ্চায়তৰ অধীনত ব্লকৰ দ্বাৰা এইটো পৰিচালিত হৈ আছে যিডিঅ' ইতিমধ্যে এইটো হেৰি কৰাৰ কাৰণে স্কীম বনাই পেলাই ৰেডিঅ' কৰি দিছে কিন্তু টকাবোৰ চেংচন নোহোৱাত কোনো ধৰণৰ কাম আগুৱাব আগুৱাই যোৱা নাই বৰ্তমান এই অৱস্থাতে আছে ইমানজন হিতাধিকাৰী এই আঁচনিৰ অধীনত পানী কৰি আছে ইয়াততো প্ৰায় চাৰিৰ পৰা পাঁচ হাজাৰ হিতাধিকাৰী আছে হয় চাৰিৰ পৰা পাঁচ সহস্ৰাধিক লোক বিশুদ্ধ খোৱা পানীৰ পৰা বঞ্চিত হৈ আছে আৰু এক তথ্যমতে ইয়াৰ দেখিছে বৃহৎ পানী যোগান আঁচনিৰ টেংকী এই বছৰত সম্পূৰ্ণ হৈছিলে দুহেজাৰ চৌব্বিছ চনত সম্পূৰ্ণ হৈছিলে কিন্তু বৰ্তমান বিকাল হৈছে ইয়াত পানী উঠাব পৰা নাই আৰু ইয়াৰ কৰ্মচাৰী আছে কৰ্মচাৰীৰ পৰা আমি জানিম তেওঁ কি কা তেওঁ কি কয় কিমান দিনৰ পৰা ৰাইজে পানী পোৱা নাই ডেৰমাহমান হৈছে এনেই ইয়াত পানী নোপোৱা হয় পানী তাৰমানে এনেই আমাৰ ধৰ মানে এই মটৰ এটা হেৰি হৈ আছে খালী কাম্পেয়াৰটো মানে বহুত বেছি দেখুৱায় হয় এতিয়াতো মানে মেকাৰ আহিছিলে মেকাৰ আহি পেলাই মানে চব চাই চিতি ক'লে যে এই মটৰটো নচলাব এতিয়া মটৰটো সেইটো কাৰণে চলাব যদি অলপ যদি ক'লে হয় বোলে ৰিক্স লৈ যদি কয় তেতিয়া উঠে চলাব পৰা গ'ল হয় আমাৰ যিটো সৰু মটৰ আছে সৰু মটৰটো যদি চলাব পৰা যায় কিন্তু সৰু সৰু টেংকিটো দি পেলাই আমাৰ যিমানবিলাক কালেকশ্যন আছে সেই কালেকশ্যনটো মানে কোনো মানে দহ মিনিটৰ ভিতৰত বা পোন্ধৰ মিনিটৰ ভিতৰত পানীটো শেষ হৈ যায় শেষ হৈ যোৱাৰ পিছত হাৱা লাগে পানী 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 মানে ডাঙৰ ডাঙৰ মটৰ দি পেলাই তাৰমানে পানীটো উঠাব পৰা নাই উঠাব পৰা নাই সেইটোৱে পানী উঠাব নোৱাৰটোৱে আমাৰ মানে আপুনি পানী ক'ৰ পৰা খাই আছে মই পানী ইয়াৰ পৰাই খাই আছোঁ ইয়াত দেখিছে ঘৰে ঘৰে পানী ঘৰে ঘৰে জল বুলি ইতিমধ্যে ৰাজ্য চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰে দমফালি মাৰিছে কিন্তু ক'ব লাগিব ইয়াত গ্ৰাম্য অঞ্চল বা চহৰ অঞ্চলৰ প্ৰকৃত স্বৰূপ আৰু ইতিমধ্যে ক'ব লাগিব জানিব পৰা মতে দুহেজাৰ চৌব্বিছ চনত এই আঁচনিটো সম্পূৰ্ণ হৈছে প্ৰায় ন কোটি টকা আঁচনি আছিলে ডবকা গ্ৰেটাৰ জোন ওৱান আৰু টু আৰু দুই এটা পানী যোগান আঁচনি এইদৰে বিকল হৈছে যদিও বিভাগীয় কৰ্তৃপক্ষক হোজাই জনস্বাস্থ্য কাৰিকৰী বিভাগ তথা স্থানীয় বিধায়কেও কোনো ধৰণৰ সু ব্যৱস্থা কৰা নাই বুলি এই পৰিচালনা সমিতিৰ পানী যোগান আঁচনিৰ পৰিচালনা সমিতিৰ ইতিমধ্যে অভিযোগ কৰিছে আৰু এই ক্ষেত্ৰত ৰাজ্য চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষই কি পদক্ষেপ গ্ৰহণ কৰে সেয়াহে লক্ষণীয় হ'ব আপুনি বিচৰা বাতৰি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউ আৰ কোড গুগল প্লে স্টোরও পাব এই নিউজ এইটিন অ্যাপ